কে চি চি অৰ্থাৎ কিষাণ ক্রেডিট কাৰ্ড থাকিলে চৰকাৰে আপোনাক তিনি লাখ টকালৈকে লোন দিয়ে চ' আজিৰ এইটো ভিডিঅ'ত কে চি চি লোন এপ্লাই কৰাৰ কমপ্লিট লাইভ প্র'চেছ দেখুৱাবলৈ গৈ আছো ইয়াতে কে চি চি লোন এপ্লাই কৰাৰ আগতে ইয়াতে আপোনাক দুটা কণ্ডিশ্যনৰ বিষয়ে জানিব লাগিব আপুনি যদি কে চি চি লোনৰ বাবে এপ্লাই কৰিব বিচাৰিছে আপোনাক পি এম কিষাণৰ এক্টিভ বেনিফিচিয়াৰী হ'ব লাগিব ঠিক আছে দুই নম্বৰ কণ্ডিশ্যন আপোনাৰ পি এম কিষাণ একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক থাকিব লাগিব গতিকে কে চি চি লোনৰ কাৰণে আপুনি কেনেদৰে অনলাইন এপ্লাই কৰিব আহক প্ৰেক্টিকেলি জানিব কে চি চি লোন এপ্লাই কৰা লিংক ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া আছে ডিছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি দিয়াৰ পিছত আপুনি এইটো ৱেবছাইটত গুচি আহিব এইটো ৱেবছাইটত অহাৰ পিছত ইয়াতে এপ্লাই নিউ কে চি চি বুলি লিখা আছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চি এছ চি আই ডিৰ ইউজাৰ নেম আৰু পাছৱৰ্ড খুজিব ইয়াতে আপুনি ইউজাৰ নেম পাছৱৰ্ড আৰু কেফচা ফিল আপ কৰি ইয়াতে চাইন ইন কৰিব ঠিক আছে ছাইন ইনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এটা আধাৰ নাম্বাৰ খুজিব পি এম কিষাণ একাউণ্টৰ লগত যিটো আধাৰ কাৰ্ড লিংক কৰা হৈছে সেই আধাৰ কাৰ্ডটো ইয়াতে ফিল আপ কৰি ইয়াতে ছাবমিটত ক্লিক কৰি দিব ঠিক আছে ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে কিছুমান ডিটেইলছ অট'মেটিক আহি যাব ইয়াতে যিখিনি ডিটেইলছ অহা নাই সেইখিনি ডিটেইলছ আপোনাক ফিল আপ কৰিব লাগিব ইয়াতে প্ৰথমতে আছে পি এম কিষাণ ফাইনেন্সিয়েল ডিটেইলছ এইখিনি অট'মেটিক আহি পাইছে তাৰপিছত ইয়াতে ছেকেণ্ডত চাব টাইপ অফ কে চি চি শ্লেছ এমাউণ্ট অফ লোন ৰেকোৱাৰ্ড ইয়াতে তিনিটা অপশ্যন দি আছে টাইপ অফ লোণত ইছ্যু অফ ফ্ৰেছ কে চি চি আপুনি যদি নতুন কে চি চি লোনৰ বাবে এপ্লাই কৰি আছে আগত কেতিয়াও কে চি চি লোনৰ বাবে এপ্লাই কৰা নাই সেই সময়ত ইয়াতে আপুনি প্ৰথম অপশ্যনটো চুজ কৰিব তাৰপিছত ইয়াতে ছেকেণ্ড অপশ্যন দিয়া আছে এনহেঞ্চমেণ্ট অফ এক্সিষ্টিং লিমিট ধৰি লওক হ'ল আগতে আপুনি কিষাণ ক্ৰেডিট কাৰ্ড বনাইছিল কিন্তু আগতে লিমিটটো কম আছিল কিন্তু আপুনি ভাবিছে যে মই লিমিটটো বঢ়াম ইয়াতে আপুনি যদি লিমিট বঢ়াব বিচাৰিছে কিষাণ ক্ৰেডিট কাৰ্ডৰ তেনেক্ষেত্ৰত ইয়াতে আপুনি ছেকেণ্ড অপশ্যনটো চুজ কৰিব আৰু ইয়াতে থাৰ্ড অপশ্যনটো আছে এক্টিভেশ্যন অফ ইনঅাৰেটিভ কে চি চি একাউণ্ট আপুনি আগতে কিষাণ ক্ৰেডিট কাৰ্ড বনাইছিল কিন্তু আপোনাৰ কিষাণ ক্ৰেডিট কাৰ্ডটো ইনএকটিভ হৈ আছে বা ষ্ট'ভ হৈ আছে তেনেক্ষেত্ৰত আপুনি ৰিয়েক্টিভ কৰিবলৈ ইয়াতে থাৰ্ড অপশ্যনটো চুজ কৰিব এইখিনি অপশ্যন আপোনালোকে নিশ্চয় বুজিবলৈ মই যিহেতু ফ্ৰেছ কে চি চিৰ কাৰণে এপ্লাই কৰি আছোঁ গতিকে মই প্ৰথমটো চুজ কৰিছোঁ তাৰপিছত ইয়াতে আহি লোন এমাউণ্ট জেনেৰেলি কে চি চি লোনৰ লিমিট তিনি লাখ টকালৈকে দিয়া থাকে ইয়াতে আপুনি তিনি লাখ টকালৈকে লিখিব পাৰে এনেকুৱা নহয় যে আপুনি ইয়াতে তিনি লাখ টকা লিখিলে আপুনি তিনি লাখ টকাই পাব আপোনাৰ মাটিৰ ওপৰত ডিপেণ্ড কৰি আপুনি লোনটো পাব ঠিক আছে আপোনাৰ কিমানখিনি মাটি আছে তাৰে ওপৰত ডিপেণ্ড কৰি কে চি চি লোনটো আপুনি পাব ইয়াতে আপুনি যি এটা এমাউণ্ট লিখি দিব মই ইয়াতে এক লাখ টকা লিখিছোঁ তাৰপিছত ইয়াতে আছে বেনিফিচিয়াৰী মোবাইল নাম্বাৰ ইয়াতে এটা এক্টিভ মোবাইল নাম্বাৰ ফিল আপ কৰি দিব তাৰ তাৰপিছত ইয়াতে আহিল পাৰ্টিকুলাৰ্ছ অফ দ্য এপ্লিকেণ্ট ইয়াতে নেমটো অট'মেটিক আহি যাব যদি অট'মেটিক নাহে ইয়াতে আপুনি ফিল আপ কৰিব পাৰিব ঠিক আছে আৰু যদি ভুলকৈ আহি ইয়াতে আপুনি কাৰেক্টলি ফিল আপ কৰিব ঠিক আছে পি এম কিষাণ একাউণ্টৰ লগত মিলাই লিখিব তাৰপিছত ইয়াতে একাউণ্ট নাম্বাৰটো অট'মেটিক আহি যাব যদি নাহে ইয়াতে আপুনি ফিল আপ কৰি দিব তাৰপিছত ইয়াতে দুটা স্কীম দিয়া আছে প্ৰথমতে দিয়া আছে পি এম এছ বি ৱাই অৰ্থাৎ প্ৰধানমন্ত্ৰী চুৰক্ষা যোজনা এইবিলাক স্কীম যদি আপুনি ল'ব বিচাৰিছে প্ৰথমটো স্কীম যদি আপুনি ল'ব বিচাৰিছে আপোনাক বাৰ টকা বছৰি প্ৰিমিয়াম দিব লাগিব ঠিক আছে আপোনাৰ পি এম কিষাণ একাউণ্টৰ পৰা অট'মেটিক বছৰি কাৰ্ড হৈ যাব ঠিক আছে আপুনি দুই লাখ টকালৈকে ইয়াতে ইঞ্চুৰেঞ্চ ল'ব পাৰিব ঠিক আছে যদি আপুনি ল'ব বিচাৰিছে ইয়াতে আপুনি ইয়েছ টিক কৰিব আৰু যদি আপুনি ল'ব বিচৰা নাই ইয়াতে আপুনি ন টিক মাৰ্ক দিব ঠিক আছে মই ইয়াতে ন টিক মাৰ্ক দিছোঁ ঠিক একেদৰে ইয়াতে আৰু এটা স্কীম দিয়া আছে পি এম জে জে বি ৱাই অৰ্থাৎ প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা এইটো স্কীম যদি আপুনি ল'ব বিচাৰিছে আপোনাৰ একাউণ্টৰ পৰা বছৰে তিনিশ ত্ৰিছ টকা কাৰ্ড হৈ যাব অট'মেটিক ইয়াতে আপুনি দুই লাখ টকালৈকে ইঞ্চুৰেঞ্চ ল'ব পাৰিব ঠিক আছে যদি আপুনি ল'ব বিচাৰিছে ইয়াতে আপুনি য়েছৰ টিক মাৰ্ক দিব আৰু যদি ল'ব বিচৰা নাই ইয়াতে আপুনি ন টিক মাৰ্ক দিব ঠিক আছে এইখিনি কথা ইয়াতে অন কৰিব তাৰপিছত ইয়াতে আহক ডিটেইলছ অফ একজিষ্টিং লণ্ডছ ইফ এনি আগতে যদি আপুনি কোনোধৰণৰ লোন লৈছে ইয়াতে আপুনি য়েছৰ টিক মাৰ্ক দিব আৰু যদি আগতে লোন লোৱা নাই ইয়াতে আপুনি ন টিক মাৰ্ক দিব ঠিক আছে ন টিক মাৰ্ক লৈ এই গতিখিনি ব্লক হৈ যাব লগ হৈ যাব মই যদি ইয়াতে ই এছৰ টিকমাৰ্ক দিওঁ ইয়াতে চাব অ'পেন হৈ গৈছে ইয়াতে আপোনাক ফিল আপ কৰিব লাগিব আপোনাৰ বেংকৰ নাম কি আছিল ইয়াতে বেংকৰ নাম লিখি দিব অৰ্থাৎ কোনটো বেংকৰ পৰা আপুনি লোন লৈছে ইয়াতে বেংকৰ নাম লিখিব তাৰপিছত ইয়াতে ব্ৰাঞ্চ নেমটো লিখিব তাৰপিছত ফেচিলিটি কোনটো ফেচিলিটিৰ আণ্ডাৰত আপুনি লোনটো লৈছিল ইয়াতে লিখিব আউট ষ্টেণ্ডিং কিমান অৰ্থাৎ আপোনাৰ কিমান টকা বাকী আছে ইয়াতে লিখিব লাগিব তাৰপিছত ইয়াতে আহিল অভাৰডুজ আপুনি যদি কিস্তি ফেইল কৰিছে কিমান টকা কিস্তি ফেইল কৰিছে ইয়াতে আপোনাক লিখিব লাগিব ঠিক আছে মই যিহেতু লোন লোৱা নাই আগতে গতিকে মই ইয়াতে ন টিক মাৰ্ক দিছোঁ এনেদৰে ইয়াতে চাব গোটেইখিনি লগ হৈ গৈছে তাৰপিছত ইয়াতে আহিল পাৰ্টিকুলাৰ্ছ অফ ট'টেল লেণ্ড হোল্ডিং অফ দ্য এপ্লিকেণ্ট এণ্ড ক্ৰপছ ইয়াতে আপোনাক মাটিৰ ডিটেইলছ দিব লাগিব আপোনাৰ মাটিটো ক'ত আছে ইয়াতে ভিলেজৰ নামটো লিখিব তাৰপিছত ছাৰ্ভে শ্লেছ খাচৰা নাম্বাৰ ইয়াতে মাটিৰ ডাক নাম্বাৰটো লিখিব আপোনাৰ যদি নিজৰ মাটি হয় ইয়াতে আপুনি অৰ্ণ যিটো অপশ্যন আছে এইটো এনেদৰে চুজ কৰিব আপুনি যদি কাৰোবাৰ পৰা যদি লিষ্টত লৈছে মাটি ইয়াতে আপুনি ছেকেণ্ড অপশ্যন চুজ কৰিব আৰু যদি আপোনাৰ শ্বেয়াৰ ক্ৰপাৰ হয় তিনিজন চাৰিজন চাৰিজন মিলি মাটিটো খেতি কৰি আছে তেনেক্ষেত্ৰত ইয়াতে আপুনি শ্বেয়াৰ ক্ৰপাৰ অপশ্যনটো চুজ কৰিব তাৰপিছত ইয়াতে আহিল এৰিয়া ইন একৰ্ছ আপোনাৰ কিমানখিনি মাটি আছে ইয়াতে একৰত লিখিব লাগিব আপুনি যদি কনভাৰ্ট কৰিব নাজানে বিঘাৰ পৰা একৰত মই এটা লিংক দি দিছোঁ ভিডিঅ' ডিছক্ৰিপশ্যনত এইটো লিংকত আহিব এইটো লিংকত অহাৰ পিছত প্ৰথমতে আপুনি ইয়াতে ষ্টেটটো চুজ কৰিব ঠিক আছে ষ্টেট চুজ কৰাৰ পিছত ইয়াতে আপুনি বিঘা অপশ্যন চুজ কৰিব ইয়াতে আপুনি বহুত অপশ্যন দিয়া আছে হেক্টৰ দিয়া আছে তাৰপিছত বহুতখিনি অপশ্যন দিয়া আছে লেচা দিয়া আছে মই ইয়াতে বিঘাটো চুজ কৰিছোঁ ইয়াতে চাব বিঘাটো চুজ কৰা আছে বিঘা চুজ কৰাৰ পিছত আপোনাৰ কিমান বিঘা মাটি আছে ইয়াতে লিখিব ধৰি লওক আপুনি আপোনাৰ যদি দুই বিঘা মাটি হয় ইয়াতে দুই বিঘা লিখিব এইটো এক্ৰত অট'মেটিক ইয়াতে চাব কনভাৰ্ট হৈ গৈছে আপোনাৰ যদি তিনি বিঘা হয় ইয়াতে আপুনি থ্ৰী লিখিব ইয়াতে অট'মেটিক কনভাৰ্ট হৈ যাব এনেদৰে ঠিক আছে এইটো আপুনি এনেদৰে কপি কৰি ল'ব ইয়াৰ পৰা মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ সেইটো লিংকৰ পৰা আপুনি কনভাৰ্ট কৰিব পাৰিব যদি আপুনি নাজানে বিঘাটো একৰত কনভাৰ্ট কৰিব মাটিৰ এৰিয়াখিনি ইয়াতে আপুনি লিখি দিব তাৰপিছত ইয়াতে আহিল নেম অফ দ্য ক্ৰপ টু বিকৰণ বৰ্তমানে আপুনি মাটিডোখৰত কি খেতি কৰি আছে খাৰিফ শস্য কৰি আছে নে ৰবি শস্য কৰি আছে নে বেলেগ কিবা আদাৰ্ছ খেতি কৰি আছে ঠিক আছে ইয়াৰ পৰা আপোনাক চিলেক্ট কৰিব লাগিব যিসকলে খাৰিফ আৰু ৰবি শস্যৰ বিষয়ে নাজানে মই অলপ চমুকৈ গৈছোঁ আপোনালোকে মনত ৰাখিবলৈ ট্ৰাই কৰিব খাৰিফ শস্যবিলাক জেনেৰেলি বাৰিষা কালত কৰা হয় যেনে ধান কপাহ মাকৈ এইবিলাক খাৰিফ শস্যৰ ভিতৰত পৰিব ঠিক আছে আৰু ৰবি শস্যবিলাক জেনেৰেলি শীতকালত কৰা হয় ৰবি শস্যৰ ভিতৰত আপোনাৰ ঘেহু সৰিয়হ মটৰ মাহ এইবিলাক ৰবি শস্যৰ ভিতৰত পৰিব ঠিক আছে খাৰিফ শস্য বাৰিষা কালত কৰা হয় আৰু ৰবি শস্য শীতকালত কৰা হয় শীতকালত কৰা হয় এইখিনি কথা মন কৰিব মই ইয়াতে খাৰিফ শস্যটো চুজ কৰিছোঁ খাৰিফ কৰক তাৰপিছত ইয়াতে আহিল কে চি চি টু ফিচাৰিজ এণ্ড এনিমেলছ হাজবেণ্ডৰ ফাৰ্মাছ আপুনি যদি কে চি চি লোনটো আপুনি পশুপালন আৰু মৎস্য পালনৰ কাৰণে ব্যৱহাৰ কৰিব বিচাৰিছে ইয়াতে আপুনি য়েছৰ টিক মাৰ্ক দিব আৰু যদি আপুনি ব্যৱহাৰ কৰিব বিচৰা নাই ইয়াতে আপুনি ন টিকমাৰ্ক দিব ন টিকমাৰ্ক দিলে এই গৰ্দেখিনি লক হৈ যাব ইয়াত আপুনি যদি ইয়াতে ই এছ অ' টিক মাৰ্ক দিয়ে এইখিনি আপোনাক গোটেইখিনি ফিল আপ কৰিব লাগিব প্ৰথমতে আপোনাক ভিলেজ নাম লিখিব লাগিব আপুনি কোনটো ভিলেজত আপুনি পশুপালন বা মৎস্য পালন কৰিব বিচাৰিছে ইয়াতে ভিলেজৰ নামটো লিখিব লাগিব তাৰপিছত ট'টেল প্ৰডাক্টিভ ডায়েৰী এনিমেল আপোনাৰ গাখীৰ দিয়া এনিমেল কিমানটা আছে ইয়াতে লিখিব লাগিব তাৰপিছত ট'টেল শ্বিফ এণ্ড গড ছাগলী আৰু ভেড়া কিমানটা আছে ইয়াতে লিখিব লাগিব তাৰপিছত ইয়াতে আছে ইণ্ডিয়ান ফিছাৰিছ এণ্ড একুৱাকালচাৰ্ছ আপুনি যদি কে চি চি লোনটো ফিছাৰীৰ কাৰণে ব্যৱহাৰ কৰিব বিচাৰিছে ইয়াতে আপোনাক ফিল আপ কৰিব লাগিব ঠিক আছে ডিটেইলছ ফিল আপ কৰিব লাগিব তাৰপিছত ট'টেল পিক কিমানটা গাহৰি আছে ইয়াতে ফিল আপ কৰিব লাগিব ট'টেল পাল্ট্ৰি হাঁহ কুকুৰা কেইটা আছে ইয়াতে ফিল আপ কৰিব লাগিব ইয়াৰ বাহিৰেও কিবা যদি আদাৰ্ছ কিবা থাকে ইয়াতে আপোনাক ফিল আপ কৰিব লাগিব তাৰপিছত মেৰিন ফিছাৰীজ এণ্ড মেৰিকালচাৰ আপুনি যদি মৎস্য পালনৰ কাৰণে ব্যৱহাৰ কৰিব বিচাৰিছে আপোনাক এইটো আৰু এই দুয়োটাই ফিল আপ কৰিব লাগিব এইখিনি কথা ইয়াতে মন কৰিব তাৰপিছত ইয়াতে আহিল চেকিউৰিটি প্ৰপ'জ টু বি অফাৰ্ড আপোনাৰ পৰা বেংকে যদি কেতিয়াবা চেকিউৰিটি বিচাৰে ইয়াতে আপুনি চিকিউৰিটিৰ কাৰণে কি দিব বিচাৰিছে ইয়াতে আপোনাক লিখিব লাগিব ইয়াতে আপুনি মাটিও দিব পাৰে বেলেগ বস্তুও দিব পাৰে মই ইয়াতে লেণ্ড লিখিছোঁ ঠিক আছে অন লেণ্ড এল এ এন ডি এনেদৰে আপুনি লিখি দিব পাৰে ইয়াতে ইয়াতেও আপুনি অন লেণ্ড লিখি দিব পাৰে বেলেগ বস্তু আপুনি দিব পাৰিব মাটিয়ে যে দিব লাগিব এনেকুৱা নহয় মই ইয়াতে মাটি লিখিছোঁ অনলাইন নিজা মাটি ঠিক আছে তাৰপিছত ইয়াতে এনেদৰে এটা টিকমাৰ্ক দিব টিক মাৰ্ক দিয়াৰ পিছত ইয়াতে ছাবমিট ডিটেইলছত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে পে'মেণ্ট কৰাৰ অপশ্যন আহিব থাৰ্টি ফাইভ ৰুপিজ ছামথিং ইয়াতে আপোনাক পে'মেণ্ট কৰিব লাগিব ইয়াতে এইটিন পাৰ্চেণ্ট জি এছ টি আছে জেনেৰেলি ত্ৰিছ টকা হয় লগতে ইয়াতে এইটিন পাৰ্চেণ্ট জি এছ টি লগা আছে ইয়াতে আপুনি ডাইৰেক্ট মেক পে'মেণ্টত ক্লিক কৰি দিব মেক পে'মেণ্টত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চি এছ চিৰ পাছৱৰ্ড খুজিব ইয়াতে পাছৱৰ্ডটো টাইপ কৰি ইয়াতে আপুনি ভেলিডেটত ক্লিক কৰি দিব হেল্ডেটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ৱালেট প্ৰিণ্টো খুজিব চি এছ চি এডিত ইয়াতে ৱালেট প্ৰিণ্টটো ইয়াতে ফিল আপ কৰি দিব ফিল আপ কৰি ইয়াতে পে'ত ক্লিক কৰি দিব ইয়াতে চি এছ চিৰ পৰা ৱালেটৰ পৰা বাৰ টকা ছামথিং ইয়াতে কাৰ্ড হ'ব ইয়াতে চাব পে'মেণ্ট ছাকচেছ হৈ গৈছে পে'মেণ্ট ছাকচেছ হোৱাৰ লগে লগে ইয়াতে চাব পাৰে পে'মেণ্ট একন'লেজমেণ্টটো জেনেৰেট হৈ গৈছে ইয়াতে আপুনি প্ৰিণ্ট ৰিচিপ্টত ক্লিক কৰি আপুনি ৰিচিপ্টটো প্ৰিণ্ট কৰিব পাৰিব ইয়াতে এনেদৰে প্ৰেইন ৰেচিপ্টত ক্লিক কৰি এইটো আপুনি এজ এ পি ডি এফ ফাইল চেভ কৰি ল'ব পাৰিব ইয়াতে চাব গোটেইখিনি ডিটেইলছ দিয়া আছে পি এম কিষাণ আই ডি দিয়া আছে নেম দি আছে মোবাইল নাম্বাৰ দি আছে আই পি এছ চি কাৰ্ড দি আছে লগতে ইয়াতে চি এছ চি আই ডিটো লিখা আছে এইটো আপুনি এজ এ পি ডি এফ ফাইল চেভ কৰি ৰাখিব ফিচাৰৰ কাৰণে কে চি চি বা কিষাণ ক্ৰেডিট কাৰ্ডৰ যিখিনি অনলাইন প্ৰচেছ আছিল ছাকচেছফুলি কমপ্লিট হৈ গৈছে বাকীখিনি প্ৰচেছ আপোনাৰ বেংকত হ'ব আপোনাৰ যিটো বেংকত একাউণ্ট আছে সেইটো বেংকত আপোনাক যিখিনি আপোনাৰ যিখিনি ৰেগুৱাৰ ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি আপোনাক ছাবমিট কৰিব লাগিব চ' আজিৰ ভিডিঅ'ত এইখিনি আছিল বুজি পোৱাত যদি কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই যিমান পাৰোঁ আপোনাক হেল্প কৰিবলৈ ট্ৰাই কৰিম ধন্যবাদ